উত্তৰণ নাৰ্চাৰী আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমি অকণমান বেলেগ ধৰণৰ এটা টপিক আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেই টপিকটো হৈছে আমি মাটি যদি আমাৰ ঘৰত কমকৈ থাকে তেতিয়াহ'লে আমি কিছুমান খেতি আমি কৰিব পাৰোঁ নে নোৱাৰোঁ, কিছুমান চব্জি খেতি। আৰু বিশেষকৈ আজিকালি বজাৰত যিবিলাক চব্জি পায় সেই চব্জিসমূহ প্ৰায়েই কিছুমান মানুহে নাখায়। তাৰ কাৰণটো হৈছে বহুত বেছি পৰিমাণে পেষ্টিচাইড বা পোক মৰা মেডিচিন বা কেমিকেল কিছুমান ফাৰ্টিলাইজাৰ বা এনেকুৱা ব্যৱহাৰ কৰে আৰু সেইবিলাক আমাৰ দেহৰ কাৰণে অত্যন্ত ক্ষতিকাৰক বুলি আমি বিবেচনা কৰোঁ। ছাদত যেতিয়া আমি খেতি কৰিবলৈ আৰম্ভ কৰিম, ছাদত আমি কিছু টাব বা পলি বেগ এনেকুৱা ধৰণৰ কণ্টেইনাৰ আমি ল'ব লাগিব। আৰু 2 নম্বৰ কথা হৈছে আমি মাটিটো যেতিয়া প্ৰস্তুত কৰিম, মাটিটোৰ ৱেইটটো যাতে কম হয় সেইকাৰণে আমি ধানৰ যিটো তুঁহ বুলি কয় সেইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ, বা নহ'লে আমি কক'পিটটো ব্যৱহাৰ কৰিব পাৰোঁ 50%। আৰু তাৰ লগত আমি 30% মান কেঁচুসাৰ আৰু 20% মান গাৰ্ডেন চইল এই হিচাপত আমি কৰিবলৈ চেষ্টা কৰিছোঁ। তেনেহ'লে আমাৰ যিটো টাব হয় টাবৰ ৱেইটটো যথেষ্ট কম হয়। আৰু 2 নম্বৰ কথা হৈছে আমি ছাদত যেতিয়া খেতি কৰিম তাৰ টাবটোৰ ড্ৰেইনেজ ছিষ্টেমটো যথেষ্ট ভাল হ'ব লাগে। ড্ৰেইনেজ ছিষ্টেমটো ভাল হ'লে গছজোপা যথেষ্ট সোনকালে বাঢ়ি যায় আৰু শিপাসমূহে তাতে ভালদৰে হেৰি কৰিব পাৰে। এইটো আমাৰ ইমান এক্সপাৰ্ট নহয় এই খেতিটোত আমি, কিন্তু এটা এক্সপেৰিমেণ্ট হিচাপত আমি কৰিবলৈ চাইছোঁ। আৰু আমি আহকচোন চাওঁ আমি কি কি খেতি ইয়াতে কৰিছোঁ, আমি এই ভিডিঅ'ৰ যোগেৰে ইয়াতে আমি চাবলৈ চেষ্টা কৰিম। এইজোপা হৈছে মচন্দৰী শাক, কিছুমানে মচন্দৰী বা মেচেন্দৰী এনেকুৱাকৈ কয়, ঠাই অনুসৰি বেলেগ বেলেগকৈ কয়, কিন্তু বহুত ঔষধি গুণযুক্ত হয় আৰু আমি ব্যৱহাৰ কৰিব পাৰোঁ ইয়াক পেটৰ বিভিন্ন সমস্যাৰ কাৰণে, বা নৰ্মেলি আমি খাব পাৰোঁ, বহুত উপকাৰী হয়। আপোনালোকেও নিশ্চয় ঘৰত ব্যৱহাৰ কৰে এই শাকবিধ। এইটো আমি আমাৰ টেৰেছ গাৰ্ডেনত মূলত আমি ৰাখিছোঁ। আৰু এইখিনি হৈছে পনৰনোৱা শাক। এইটো এটা ভাল শাক হয়, যিসকলে ব্যৱহাৰ ইতিমধ্যে কৰে তেওঁলোকে জানেই, আৰু যিসকলে ব্যৱহাৰ কৰি পোৱা নাই তেওঁলোকৰ বিষয়ে তেওঁলোককো আমি জনাব বিচাৰিছোঁ যে এইটো এটা বৰ উপকাৰী শাক হয় পনৰনোৱা। আপোনালোকে অকণমান চাব পাৰে বিভিন্ন ৰেফাৰেঞ্চত, ইউটিউব বা বিভিন্ন কিতাপে পত্ৰই পনৰনোৱা শাকৰ বিষয়ে। আমিও পৰৱৰ্তী পৰ্যায়ত পাৰিলে ভালদৰে এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এইজোপা পনৰনোৱা শাক। আৰু এইখিনি হৈছে বেঙেনাৰ পুলি। আমি মূলতঃ 18 এনেকুৱা চাইজৰ পেকেটত দিয়া হৈছে এই বেঙেনাখিনি। ইয়াতে বৰ সুন্দৰ হৈছে, আপোনালোকে চাব পাৰে। আৰু মাটিডৰা আমি কেনেকুৱাকৈ প্ৰস্তুত কৰিছোঁ আমি ইতিমধ্যে আপোনালোকক জনাইছিলোঁৱেই। গতিকে এইখিনি বেঙেনা বৰ সুন্দৰ হৈছে, আৰু বেঙেনা খেতিটো আমি টেৰেছ গাৰ্ডেনত কৰিব পাৰোঁ। এইজোপা হৈছে জলকীয়া, আমাৰ লোকেল থলুৱা জাতৰ হয়, ক'লা জলকীয়া, আৰু খাবলৈ খুব ভাল লাগে। যিসকলে জ্বলা খাই ভাল পায় তেওঁলোকৰ বাবে এটা সুন্দৰ প্ৰজাতিৰ জলকীয়া। এয়া হৈছে ভোট জলকীয়া। আমি বেছি কৰা নাই, ইয়াতে 5 জোপামান কৰিছোঁ পৰীক্ষামূলকভাৱে। আৰু ভোট জলকীয়াৰ এয়া ফুল আহিবলৈ আৰম্ভ হৈছে। ভোট জলকীয়াসমূহত প্ৰায়ে ফুল অহাৰ সময়তে আমি কিছু ৰোগে দেখা দিয়ে, গতিকে ভোট জলকীয়াসমূহ ফুল অহাৰ লগে লগে কিছু কেয়াৰত ৰাখিব লাগে, সেই বিষয়ে আপোনালোকে অকণমান মন দিব। আৰু এইখিনি হৈছে ধনিয়া। ধনিয়াটো সাধাৰণতে সহজতে আমি টাবত বা ছাদৰ ওপৰৰ কিছু অংশত আমি কৰিব পাৰোঁ, গতিকে ধনিয়াটো আপোনালোকে কৰি চাব পাৰে। আৰু এইখিনি হৈছে ভেন্দি। ভেন্দিৰ পুলিবিলাকো বৰ সুন্দৰকৈ হ'বলৈ আৰম্ভ কৰিছে। এই কেইজোপা হৈছে নেচেৰা। আমি নেচেৰাৰ খেতিটো ছাদত কৰিব পাৰোঁ। পেকেটৰ চাইজটো আমি 18 এনেকুৱা চাইজ দিছোঁ, আৰু এই নতুনকৈ হ'বলৈ আৰম্ভ কৰিছে নেচেৰাটো। আৰু নেচেৰা যেতিয়া ফুলে তেতিয়া অকণমান ৰোগেও পায়, অকণমান সেই বিষয়ে আমি চাব লাগিব। কেতিয়াবা নিম স্প্ৰেটো আমি অকণমান স্প্ৰে কৰি দিব পাৰোঁ। আৰু এইজোপা হৈছে পানীলাও। আমি প্ৰথমবাৰৰ বাবে ছাদৰ ওপৰত পানীলাওটো কৰি চাইছোঁ। আৰু পানীলাওৰ আমাৰ যিটো টাব হয়, আমি টাবটো 18 ইঞ্চিৰ বহল টাব দিছোঁ, ব্লেক টাব। এইটো আপুনি আমাৰ নাৰ্চাৰীটো পাব এনেকুৱা ধৰণৰ টাববিলাক। এইজোপা পানীলাও আমি তলৰ অংশ ছিঙি দিয়া গৈছে, কিয়নো তলত পাতবিলাক ছিঙি দিলে গছজোপাৰ বুষ্টাপটো ভাল হয়। চাব পাৰে বৰ সুন্দৰকৈ এতিয়ালৈকে হৈ আছে পানীলাওজোপা। পিছত কি হয় নাজানো, আমি এটা পৰীক্ষামূলকভাৱে কৰিছোঁ। আৰু আমি যিখিনি মেডিচিন ব্যৱহাৰ কৰোঁ গোটেইখিনি অৰ্গেনিক হিচাপত ব্যৱহাৰ কৰা যায়। নিম স্প্ৰে বা তেনেকুৱা ধৰণৰ কিছুমান পেষ্টিচাইড ব্যৱহাৰ কৰা যায়, আৰু আমি সাৰৰ ভিতৰত বনমিল, কেঁচুসাৰ তেনেকুৱা ধৰণৰ কিছুমান আমি ব্যৱহাৰ কৰোঁ। আৰু তাৰ লগত আমি সৰিয়হৰ যিটো খলি হয়, খলিহৈটো তিয়াই থৈ 3 দিনমান পিছত তাৰ পানীটো আমি ইয়াতে দিবলৈ চেষ্টা কৰোঁ। আৰু তেনেকুৱা কৰি আমি চেষ্টা কৰি চাইছোঁ, চাম ভৱিষ্যতে ভিডিঅ' যোগে আমি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক আমি কিমান ছাকচেছ হ'ব পাৰোঁ এই খেতিৰ ব্যৱস্থাটোৰ ওপৰত। আৰু আপোনালোকেও মই আশা কৰোঁ আপোনালোকেও চেষ্টা কৰি চাব পাৰে ঘৰতে, আৰু নিজৰ ঘৰৰ চব্জি খোৱাৰ যিহেতু মজাটো অকণমান বেলেগ, গতিকে আপোনালোকেও চেষ্টা কৰিব বুলি আমি আশা থাকিল। আজিৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব বুলি আমি আশা কৰিলোঁ, আৰু অনুগ্ৰহ কৰি আমাৰ চেনেলটো ফ'ল' কৰি দিব। আৰু যদি আপুনি ইউটিউবত চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।